হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে আৰু মই বহুত বেছিয়ে ভাল। আৰু আজি যাবলৈ ওলাইছোঁ আমাৰ গাঁৱৰ ওচৰ গাঁওখনত থকা স্কুলখনলৈ, হাই স্কুলত। মানে তাত এখন মিটিং আছে, সেইটো কাৰণে যাম। এয়া দেখা পাইছোঁ অ'টো, অ'টোত যাম এতিয়া। এতিয়া আহি আহি পালোহি স্কুলখনত। ইয়াত দেখা পাইছে এখনে হ'ল স্কুলৰ গেট, আৰু এতিয়া এই গেটৰ ফালেদি আমি সোমাই যাওঁ। সেয়া এতিয়া গেটত সোমাই আহিছোঁ স্কুলখনত, আৰু কি কি মিটিং হয়, কেনেকুৱা কি, সকলোবোৰ দেখোন। ভিডিঅ'টো শেষলৈকে চাব। চাওক এখন হয় স্কুলৰ ফিল্ডখন, আৰু এইটো চাইডে আছে ক্লাছৰুমবোৰ। চাওক, আৰু এতিয়া আমি স্কুলখনত পালোহি, আৰু প্ৰথমতে আহিয়ে আমাক এটা কাম লগাই দিছে। চাওক বেলুন ফুলাইছোঁ, এতিয়া আমাক প্ৰথমতে ডেকৰেশ্যনৰ কাম লগাই দিছে। ৰুকো জৰা, সবৰ কৰো। এইখনে হ'ল পষ্টাৰখন, চাওক একদম ধুনীয়াকৈ ইয়াতে লিখা আছে, আজাদী কা অমৃত মাস্তক, মেৰি মাটি মেৰা দেশ। ইমান ধুনীয়াকৈ লিখি দিছে। চাওক কিহৰ কাৰণে পতা হৈছে আজি গম পাইছে। আজি হৈছে 14 আগষ্ট, আৰু এয়া সকলো মানুহবোৰ এইটো চাইডে এনেকুৱাকৈ ডেকৰেশ্যন কৰি আছে। এইফালে হ'ল ক্লাছৰুমবোৰ, আৰু এতিয়া ষ্টুডেণ্টবোৰো আহিব। মোৰ সুপ্ৰিয়া উইকলি ব্লগ, এটা আছে হিন্দী চেনেল, হিন্দী সুপ্ৰিয়া হিন্দী ব্লগ যোন এটা। আই হে ভগৱান, তেৰি লীলা অপৰম্পাৰ হে। ও নো, এতিয়া ডেকৰেশ্যন কৰি এটা হাঁহি ফূৰ্তি কৰি এতিয়া সকলোকে চাহ দিছে। এয়া চাহ খাইছোঁ আমি, স্কুলৰ ষ্টুডেণ্টবোৰে বনাই দিছে আজি চাহ। এয়া চাওক আমি চাহ খাই আছোঁ, আৰু এতিয়া এতিয়া কাক সন্মানীয় জনোৱা হ'ল, আমাৰ নৱমা পঞ্চায়তৰ প্ৰেচিডেণ্ট ছাৰে অলৰেডি কৈছে, আপোনালোকে শুনা পালে। আৰু এতিয়া মই আকৌ এবাৰ নক'লেও হ'ব, আৰু এতিয়া এটা সংকল্প আছে, সেইবাবে ইয়াৰ সকলো হাততে মাটি অলপ অলপ আছে, চবৰে হাততে অলপ অলপকৈ মাটি দি দিছে এনেকুৱাকৈ। আৰু এতিয়া আমাৰ নৱমা পঞ্চায়তৰ প্ৰেচিডেণ্ট ছাৰে কৈ যাব, আমি তাৰে পিছে পিছে কৈ যাব লাগিব। চাওক সকলো ষ্টুডেণ্টবোৰ লাইনকৈ এনেকুৱাকৈ থিয় হৈ লৈছে, আৰু আমিও এইটো চাইডে এনেকুৱাকৈ আছোঁ। তাৰপিছতে আকৌ আহিলোঁ আমি ইয়াৰ গছপুলি ৰুবলৈ। এয়া সকলো ষ্টুডেণ্টবোৰো এনেকুৱাকৈ গছপুলি লৈ লৈ গৈছে ৰুবলৈ, এতিয়া আমিও ৰুওঁ। এতিয়া আমি সকলোৱে এনেকুৱাকৈ গছপুলি এটা এটা লৈ ৰুবলৈ আহিছোঁ।
এতিয়া স্কুলখনৰ পৰাই বিদায় লৈ ললো এতিয়া ঘৰলৈ গৈ আছো আমি আৰু 15 আগষ্টৰ দৰে 14 আগষ্ট যাতে বছৰে বছৰে মনাই যায় আজি বহুত ভাল লাগিলে মানে কামবোৰ কেনেকুৱা লাগিল আপোনালোকে ক'ব আৰু চাওক এতিয়া আমি ঘৰলৈ গৈ আছো এতিয়া স্কুলৰ ওচৰতে দোকান এখন আছে দোকানত আমি সোমাইছোঁ চিঙৰা খাম এতিয়া এতিয়া চাওঁ এইটো হ'ল চিঙৰা পূৰা চাটনিৰ লগত দিছে এতিয়া খাৰা খাৰাই পূৰা চিঙৰা খাম এতিয়া চাওক একদম খাইছোঁ আৰু চাটনিৰ লগত পূৰা টেষ্টি আছিলে কিন্তু দেই ৰাস্তা কিনাৰতে বনাই থাকে পূৰা টেষ্টি আছিলে খাবলৈ সকলোৱে আমি এটা এটাকৈ খাই মেলি আহিলোঁ ৰাস্তাতে মানে ৰাস্তাৰ কিনাৰতে এতিয়া গৰমত আহোঁতে খোজকাঢ়ি কাঢ়ি আহি আছোঁ যাওঁতেতো অ'টো পালোঁ কিন্তু আহোঁতে অ'টো এখন নাপালোঁ আমি এতিয়া খোজকাঢ়ি আহি আছোঁ আকৌ আহি পিনি ৰখিলোঁ আমি এটা জেগাত সকলোৱে বহি আকৌ ইয়াক খাইছোঁ আমি আলু মুড়ি এতিয়া খাইছোঁ আমি আলু মুড়ি চাওক চবে একেলগতে বহি পিনি খাই আছোঁ গাইছ এতিয়া ঘৰলৈ গৈ আছোঁ ইয়াত পানী খাই খাই গৰমত গৈ আছোঁ আৰু ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আজি যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি কিনাৰ থকা বেল আইকনটো অন কৰি ল'ব বাই বাই